গাইজ মই আজি প্ৰথমটি ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। মোৰ চেনেলটোৰ নাম হৈছে অঞ্জলি ভ্লগ। মোৰ আজি প্ৰথমটি ভিডিঅ'। এতিয়া বাজিলে 12টা বাজিলে। এতিয়া মই লাঞ্চৰ কাৰণে ৰেডি কৰিব বিচাৰি আছোঁ। মই আজি ঘৰতে আছোঁ। এতিয়া মই লাঞ্চ ৰেডি কৰিম। এতিয়া মই বনাম চিকেন আৰু আলু। চাই থাকিব আপোনালোকে, যাতে মোৰ চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিয়ে। মই এতিয়া বনাব গৈ আছোঁ চিকেন আৰু আলু, আৰু লগতে ভাত বনাম। চাই থাকিব আপোনালোকে। এতিয়া মই চিকেনটো বনাই আছোঁ। এইটো আলু আৰু চিকেন, তাৰপিছত দিছোঁ আদা নহৰু, তাৰপিছত জলকীয়া। তেনেকুৱাকৈ আজি দালি নবনোৱাকৈ অকল চিকেনেদি খাম। সদায় দালি খাই খাই আমনি লাগি গৈছে। এতিয়া চিকেনটো হ'ব আৰু ইফালে ভাতটো বহাই দিছোঁ। এইফালে ভাত আৰু ইফালে চিকেনটো। চাই থাকিব। মোৰ ভিডিঅ'টো ভাল লাগিছে যদি চিকেনটো হ'বই আৰু। এতিয়া চিকেনটো হৈ গ'ল, এতিয়া খাব লাগে। এতিয়া খোৱাৰ আৰম্ভ কৰিম। চাই থাকিব ভিডিঅ'টো। ভাল লাগিছে যদি লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। এইটো এতিয়া খাম। হৈ গ'ল। কালাৰটো ইমান ধুনীয়া হৈছে, আলুটো ধুনীয়াকৈ সিজি গৈছে। এতিয়া খোৱাৰ কাৰণে ৰেডি কৰি আছোঁ। रुको जरा सबर करो। এতিয়া ৰেডি হৈ গ'লে এতিয়া আমি খাম। আমাৰ বাবুটো খাব এতিয়া। সি চিকেন নাখায়ে, অকল আলু ভাজি দিছোঁ তাক। খাই আছা তুমি? চিকেন নোখোৱা কিয়? আলু খোৱা, তাৰপিছত ভাত খোৱা। এইটো খাই দিবা আগতে। চিকেন নোখোৱা? এইটো খতম কৰি দিবা। খাই দিয়াচোন ন। ময়ো এতিয়া খাম। আমাৰ বাবুটো খাই আছে এতিয়া, অকল আলু খাই আছে। মানে ইয়াৰ কিবা নাখায়, চব্জিবিলাক ভাল নাপায়। অকল আলু ভাজি আৰু ভাত খায়। তাৰপিছত মাছটো নাখায়ে, চিকেনো নাখায়। আজি ভাত খাবা? খাই দিবা দেই। চব খাই দিব দেই। ডাঙৰ মানুহ হ'ব লাগিব নহয়। কিয় পেলাইছা আকৌ তুমি এনেকুৱা? কটা আলু ভাজিতে কটা আছে। খোৱা জলদি। এতিয়া ময়ো খোৱা আৰম্ভ কৰিম এতিয়া। আমাৰ বাবুটো খাই আছে। চুনু, হাই চুনু, খাই আছা? খা জলদি খা। এতিয়া ময়ো খোৱা আৰম্ভ কৰিম। চাই থাকিব আপোনালোকে। এতিয়া খোৱা আৰম্ভ কৰিম। এতিয়া চিকেনটো টেষ্ট কৰি চাম। চিকেন টেষ্ট কৰি চাবা? খোৱা তুমিও। তোমাৰ আলু ভাজি আৰু ভাত খোৱা। চিকেনটোৱে টেষ্ট কৰি চাম আগতে। এইটো চোৱা। ধুনীয়া লাগি আছে। টেষ্টি। তুমিও খোৱা। টেষ্টি লাগিছে খাই। তুমি কিয় চিকেন নোখোৱা?
আলু খাই আছা? আৰু এইটো আমাৰ ঘৰতে লাগিছে ভোট জলকীয়া। বেছি খাব নোৱাৰো, অলপ অলপ। বহুত জ্বালা আছে। আৰু আলু আছে, আৰু চিকেন আছে, আৰু কি আছে? আৰু পানী আছে। আৰু পানী আছে? খাই দিয়া। এইটো খাই দিয়া। এইটো পানী খাবা তুমি? খাই দিয়া। এইটো আলু খোৱা, ভাত খোৱা। জ্বালাটো বহুত জ্বালা আছে, জ্বালা ধৰিছে। এইটো তোমাৰ দাদা। এইটো চাব পানী। খোৱা। আৰু নাই কিমান ভাগৰ আছিলা? ভাত খাওঁতে ভাগৰ লাগি গ'ল তোমাৰ। কেমেৰাটো ধৰা মানুহ নাই, সেইকাৰণে অলপমান অসুবিধা হৈছে। ভালকৈ দেখুৱাব পৰা নাই। এতিয়া খাই আছোঁ, সেইকাৰণে ভালকৈ দেখুৱাব পৰা যোৱা নাই। কেমেৰাত ধৰা মানুহ নাই যে। খোৱা জল্দি তুমি। হাই গাইজ কোৱাচোন। কোৱাচোন। আমি এতিয়া ভাত খাই আছোঁ, কোৱা। আমাৰ ভিডিঅ'টো ভাল লাগিছে যদি লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব বুলি কোৱা। নোকোৱা তুমি? কিয়? তুমি ভিডিঅ' বনাই আছা, আকৌ নোকোৱা? নকৰিবা এনেকে, কিয় এনেকে কৰিছা? এই নাপায় এনেকে কৰি দিব। এই বদমাছ, দেখিছা না? বহুত বদমাছ আমাৰ চুনুটো। ফুটটো গুটি মুচি দিলে। নাপায় নহয় এনেকে কৰিবা। পৰি যাবা তুমি। ভালকে খোৱা। চিকেনটো পৰি যাব, লৰাই নাথাকিবা। বহুত জ্বালা, সেইকাৰণে কামুৰি খাব পৰা নাই। আমাৰ ঘৰতে লাগিছে, জ্বালাটো দেখাই দিম বাৰু বেলেগ এটা ভিডিঅ'ত। আলু ভাজিতে কি কটা আছে? চিকেনতে কটা আছে। তুমি কৈ দিবা। তুমি কোৱাচোন, হাই গাইজ কৈ দিয়া। কিয়? এনেকে হাই গাইজ এনেকে কৈ দিব লাগে। আলুটো খাই দিয়া তুমি। আলুটো খাই দিয়া। খোৱা হ'বই আৰু একদম পূৰা এক পাতি চিকেনটো পূৰা খাই দিলোঁ। ভাল লাগিছে আজি খাই। দালি একদম বেয়া পাওঁ। চিকেন আৰু আলু এনেকৈ খাব পাৰোঁ। দালি নহ'লেও হৈ যায়। দেখাই দিম ৰ'বা। দেখাই দিম ৰ'বা। চুনুটো উঠিয়ে ল'লে, ওপৰতে উঠি খালে। ওপৰতে বহি খাই দিছা তুমি। ওপৰতে বহি খাই দিছা। জ্বালা জ্বালা লাগিছে।
Mami hatete kami hatete. Itu Khua. kham. Hmm? Itu kham. হৈ গ'ল এতিয়া খোৱা এতিয়া অকল হাডিখিনি আছে চব খাই দিলোঁ Aduh. জ্বালাটো বাৰু খাব নোৱাৰি Aduh. বহুত জ্বালা আছে Aduh jala lagi. Aduh macam mor jala lagi. তোমাৰো জ্বালা লাগিছে Mor jala lagi. Papa udah kadiyo. চ' এতিয়া হৈ গ'ল আমাৰ লাঞ্চ কৰা আমাৰ ভিডিঅ'টো এইখিনি আছে থেংক ইউ